আপার হলঙ্গি। তো আমি বর্তমান গৈ আছো গহপুরৰ পৰা ৰাজগড়ৰ ফালে। এয়া আমি সোমাই গলো অৰুণাচল ফটো চটো উঠি ললো। এতিয়া আমি যাম অলপ আগুৱালৈকে এইপিনে। এইপিনে অৰুণাচল ইটানগৰ সোমাব পাৰি আৰু ইটানগৰ পৰা এনেকৈ চিধা গ'লে টাৱাং পাব আৰু এইপিনে গ'লে আপোনালোকে নিউজিনী পাব এনেকৈ গ'লে। নমস্কাৰ বন্ধুসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি বৰ্তমান গৈ আছোঁ গহপুৰৰ পৰা ৰাজগড়ৰ ফালে। ধুনীয়া ধুনীয়া দেখুৱাবলৈ আপোনাক চেষ্টা কৰিম। এয়া ওলাই গ'ল আমাৰ বাইকাৰ যাযাবৰ পাঠা মানে বিকি বিশপ কাশ্যপ শইকীয়া। হেলমেট তুমি নিলো? আশা কৰোঁ সকলোৱে ভিডিঅ'টো ভাল পাব আৰু সকলোকে চাব। বলকচোন কেনেকুৱা ভিউ পাওঁ, গৈ থাকোঁ। এইপিনে ৰাস্তাটো আছে, এইপিনে গ'লে অৰুণাচল ইটানগৰ পাব মানে ৰাজগড় হৈ পেলাই, আৰু এইপিনে গ'লে গহপুৰ পাব গহপুৰ। ঠিক আছে, মুখত ভৰাই ল'লোঁ দুইটাই, তুমি ভৰাই ল'লে ময়ো ভৰাই ল'লোঁ। গৈ আছোঁ অৰুণাচল ইটানগৰ ৰোড, কি কি ৰাস্তাত পাওঁ ৰখি ৰখি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু যদি আপোনালোকে গহপুৰ বা খেৰগেটৰ ওচৰে পাজৰে আপোনালোকে হয় কমেণ্ট জনাব, মই আছোঁ।
Side, right side, sob pine pahare pahar sauk moza ultimate eta thanda bota mane ekdom ami jontu bota je paise ami je ko je amar bhakat fer feria ei bota tu paisu moza lagise ekdom sauk sauk ki kobo aro moza arite goyesu pray ami 25 km man khumalo bitorot aro jam agwai agwai goy apnalok dekho bosta korim sauk na india thaka den poy nai apnalok field debo karone video korchu apnalok je report tolot blanket tolot ba field of region I'm gonna go.
বন্ধুসকল আমি নামি আহিলো ইয়াতে কিবা এটা ইকো ক্যাম্প নে কিবা এটা ক্যাম্প পাতিছে এসব এই রাস্তা এই রাস্তাৰ নামি হেল আপোনাক দেখাব চেষ্টা কৰিলো এটা পিকনিক স্পটো হয় প্লাস ইয়াতে ক্যাম্প পাতিছে ইয়াৰ পৰা টাৱাং নিব কাৰণে আমাৰ টুৰিজম বিলাক আহে টাৱাং যাব কাৰণে ফুৰিব ইয়াৰ পৰা বেছ ক্যাম্প কৰি লৈ যায় হেৰিলৈকে টাৱাং বন্ধুসকল আমি ঘূৰি আহি পালোঁ বৰ্তমান গহপুৰ বৰ্তমানা গাঁও মানে মানে কিছু বন্ধ কৰোঁ আহি পালোঁ গতিকে কালাবাৰী যাম গৈ বন্ধুসকল আমি আহি পালোঁ গহপুৰ টঙনা গাঁও আণ্টিহঁতৰ ঘৰত চবৰ ঘৰত এই আমাই গ'ল ৰখি আছে আমাক ইয়াৰ পিছত গৈ বুলি কলাবাৰী যাম তাতে মামীহঁতৰ ঘৰত বন্ধুসকল এতিয়া নিকি নিকি বাবুহঁতৰ ঘৰত যাম তাতে মজা লাগিব আজি আমাৰ লগত বহুদিন থাকিলে অহাৰ পৰা ইয়াৰ লগতে আছিলোঁ ধুনীয়া লাগিলে আজি ইয়াক থব যাম কালি ইয়াৰ পৰীক্ষা আছে সেইকাৰণে ইয়াক থব যাব লাগিব ঘৰত মজা লাগিব বন্ধুসকল নিকিহঁতৰ অৰ্থাৎ মামাহঁতৰ ঘৰত আহিলোঁ নিকি ইয়াতে পুৰা ক্ৰিকেটৰ লগত পুৰা একদম ক্ৰিকেট প্ৰেমী হয় সেইকাৰণে ক্ৰিকেটৰ ভিডিঅ' চাই আছে আৰু এতিয়া ইয়াতে জুইৰ কাষত বহি আমি পুৰা একদম এইটো মামা আহি পালে এইটো মামা হাই দি দিয়ক মামা দিনত বহুত ফুৰিলোঁ কষ্ট হৈছে এতিয়া আকৌ কলাবাৰীৰ পৰা যাব লাগিব গহপুৰ তাতে গৈ থম আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব ঠাইবোৰ কেনেকুৱা পালে দিনৰ আৰু যদি আৰু নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যোন যোন নতুনকৈ আহিছে আৰু পুৰণাসকলক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ এনেকৈ মৰমবোৰ দি যাব থেংক ইউ।